যোৱা নিশা তেজপুৰৰ ব্যৱসায়িক প্ৰতিষ্ঠান আস্থা কম্পিউটাৰত এক বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হয়। কিন্তু ক'ৰ পৰা এই বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হয় এই পৰ্যন্ত জানিব পৰা হোৱা নাই। আৰক্ষীয়ে এই সন্দৰ্ভত এক তদন্ত আৰম্ভ কৰিছে। প্ৰায় 1 কোটি টকাৰ সম্পত্তি জ্বলি ভস্মীভূত হোৱা বুলি আস্থা কম্পিউটাৰৰ গৰাকীয়ে আমাক জনাইছে। এতিয়া চাব পাৰে এই আস্থা কম্পিউটাৰৰ মালিক আমাৰ ওচৰত আছে, তেখেতক আমি সুধিব বিচাৰিছোঁ যে দাদা আপোনাৰ এই যে লোকচান হ'ল আপোনাৰ ইয়াত কিমানমান মাল আছিলে আৰু কিমানমান লোকচান হৈছে বুলি আপুনি অনুমান ওপৰত মাল আছিলে? হয়, তো 1 কোটি টকাৰ ওপৰত মাল আপোনাৰ লোকচান হৈছে বুলি আপুনি ধৰিব পাৰিছে? এনেই মানে কি আপোনাৰ এইটো কি কাৰণে মানে কেনেকৈ ধৰিব পৰা নাই এতিয়া আপুনি দেখিব পাইছিলে আস্থা কম্পিউটাৰৰ মালিকৰ বাক্য যে তকৰিবন তেখেতৰ 1 কোটি টকাৰ ওপৰত হ'লে লোকচান হৈছে। আপোনাক মই দেখুৱাইছোঁ এইটো আস্থা কম্পিউটাৰৰ যিখিনি মাল লোকচান হৈছে তেখেতৰ, এইটো একদম ভিতৰলৈকে আছে, এটা গোটেই গুদাম এটা পূৰা জ্বলি নষ্ট হৈছে। আপুনি চাই আছে ইণ্ডিয়ান প্ৰাইম নিউজ তেজপুৰৰ পৰা, মই প্ৰশান্ত দাস।